নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কৰ্মা শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তু লৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লগতে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰে। আৰু যিসকল ব্যক্তিয়ে বা লোকে অলৰেডি লাইক শ্বেয়াৰ কমেণ্ট কৰিছে আৰু লগতে ছাবস্ক্ৰাইব কৰিছে মোৰ চেনেলটো অলৰেডি, তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা শিকিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে, তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক শ্বেয়াৰ কৰিব বুলি মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আপোনালোকক, যিসকল ব্যক্তিয়ে মোৰ ভিডিঅ'সমূহ চাই ভিডিঅ'সমূহ যাতে শেষলৈকে চায়, আধাতে স্কিপ কৰি সমাপ্ত কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজাত অলপ কঠিন হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া আৰু জটিল। সেইকাৰণে মই এই অনুৰোধটো কৰিছোঁ, আপোনালোকে এই অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে ডিফাৰেঞ্চ বিটুইন এনচেষ্ট্ৰেল এণ্ড ইনহেৰিটেড প্ৰপাৰ্টি। এনচেষ্ট্ৰেল প্ৰপাৰ্টি আৰু ইনহেৰিটেড প্ৰপাৰ্টিৰ মাজত প্ৰভেদটো কি, পাৰ্থক্যটো কি, এই বিষয়ে চমুকৈ মই আলোকপাত কৰিবলৈ চেষ্টা কৰিম। এনচেষ্ট্ৰেল প্ৰপাৰ্টি আমি যাক অসমীয়াত পৈতৃক সম্পত্তি বুলি কওঁ, আৰু ইনহেৰিটেড প্ৰপাৰ্টি যেতিয়া কোনোবা ব্যক্তিৰ পৰা আমি সম্পত্তি এটা ইনহেৰিট কৰোঁ, উত্তৰাধিকাৰী সূত্ৰে পাওঁ, সেইটোক ইনহেৰিটেড প্ৰপাৰ্টি বুলি কোৱা হয়। গতিকে এই দুইবিধ প্ৰপাৰ্টিৰ মাজত প্ৰভেদ আছে, পাৰ্থক্য আছে, সেই বিষয়ে আলোচনা কৰিম। এতিয়া অলপ মন দি শুনিব। এনচেষ্ট্ৰেল প্ৰপাৰ্টি ৰেফাৰ্ছ টু প্ৰপাৰ্টি that has been inherited up to 4 generations of male lineage remaining undivided within the family. Ancestral property বুলি ক'লে সেইসমূহ প্ৰপাৰ্টিক বুজায় that has been inherited up to 4 generation of male lineage. অৰ্থাৎ ancestral property বুলি ক'লে সেই প্ৰপাৰ্টিসমূহ বুজায় যিবিলাক প্ৰপাৰ্টি 4টা জেনেৰেশ্যনলৈকে, পুৰুষৰ 4টা জেনেৰেশ্যনলৈকে চলি থাকে। মেইল লিনিয়েজ বুলি কৈছে, বংশলৈকে 4 জেনেৰেশ্যনলৈকে এইটো গতানুগতিকভাৱে চলি থাকে। আৰু ৰিমেইনিং আনডিভাইডেড উইদিন দি ফেমিলি, আৰু বাকী অৱশিষ্টখিনি যাক ইয়াত বুজাব বিচাৰিছে ৰিমেইনিং আনডিভাইডেড, আৰু ফেমিলিৰ মাজত সেইখিনি আনডিভাইডেড হৈ থাকে প্ৰপাৰ্টিখিনি। মই আকৌ এবাৰ কৈছোঁ, এনচেষ্ট্ৰেল প্ৰপাৰ্টি ৰেফাৰ্ছ টু প্ৰপাৰ্টি that has been inherited up to 4 generations of male lineage. এই এনচেষ্ট্ৰেল সম্পত্তিখিনি অথবা যিখিনি পৈতৃক সম্পত্তি, সেই পৈতৃক সম্পত্তিখিনি 4টা জেনেৰেশ্যনলৈকে চলি থাকে গতানুগতিকভাৱে। মেইল লিনিয়েজ বুলি কৈছে, পুৰুষৰ 4টা জেনেৰেশ্যনলৈকে চলি থাকে। ৰিমেইনিং আনডিভাইডেড উইদিন দি ফেমিলি, আৰু ফেমিলিৰ মাজত আনডিভাইডেড হৈ থাকে এনচেষ্ট্ৰেল প্ৰপাৰ্টিখিনি। দিছ মিনছ ডেট দি প্ৰপাৰ্টি ইজ পাছ ডাউন ফ্ৰম দি ফাদাৰ টু চন। ইয়াৰ অৰ্থটো হৈছে সেই সম্পত্তিখিনি বাপেকৰ পৰা পুতেকলৈ যায়, পৈতৃক সম্পত্তিখিনি। এণ্ড দেন টু দি গ্ৰাণ্ডছন, তাৰপিছত গ্ৰাণ্ডছনলৈ যাব। এণ্ড ছ' ফৰ্থ, এনেদৰে গৈ থাকিব। অৰ্থাৎ যিখিনি পৈতৃক সম্পত্তি আছে, এনচেষ্ট্ৰেল প্ৰপাৰ্টি আছে, সেই প্ৰপাৰ্টিখিনি পুৰুষ বংশৰ 4টা জেনেৰেশ্যনলৈকে চলি থাকে আৰু আনডিভাইডেড হৈ থাকে উইদিন ফেমিলিৰ মাজত। ইয়াৰ অৰ্থটো হৈছে এই প্ৰপাৰ্টিখিনি, যিখিনি পৈতৃক সম্পত্তি বা এনচেষ্ট্ৰেল প্ৰপাৰ্টি, সেইখিনি দেউতাকৰ পৰা পুতেকলৈ যায়। তাৰপিছত দেন টু দি গ্ৰাণ্ডছন এণ্ড ছ' ফৰ্থ, এনেদৰে গৈ থাকে উইদাউট এনি ব্ৰেক ইন দি লিনিয়েজ। কোনো ব্ৰেক নোহোৱাকৈ এই বংশত এনচেষ্ট্ৰেল প্ৰপাৰ্টিটো এনেকৈ পাছ ডাউন হৈ গৈ থাকে ইজনৰ পৰা সিজনলৈকে। মেইল পুৰুষ 4টা জেনেৰেশ্যনলৈকে যাব। সেইকাৰণে কৈছে বাপেকৰ পৰা পুতেকলৈ, তাৰপিছত দেন টু দি গ্ৰাণ্ডছন এণ্ড ছ' ফৰ্থ, একদম 4টা জেনেৰেশ্যনলৈকে পুৰুষ বংশৰ 4টা জেনেৰেশ্যনলৈকে এনচেষ্ট্ৰেল প্ৰপাৰ্টিখিনি চলি গৈ থাকে ইজনৰ পৰা সিজনলৈকে উইদাউট ব্ৰেক। মনত ৰাখিব, এভৰি মেল মেম্বাৰ অফ দি ফেমিলি এজ ৱেল এজ ডটাৰ্ছ আফটাৰ দি 2005 এমেণ্ডমেণ্ট
to the Hindu Succession Act have equal rights to this property by birth. এটো গুৰুত্বপূৰ্ণ কথা এভৰি মেল মেম্বাৰ অফ দি ফেমিলি সেই ফেমিলিটোত সেই বংশটোত যিখিনি মেল মেম্বাৰ আছে পুৰুষ মেম্বাৰ আছে লগতে ডটাৰ্ছ ডটাৰসমূহ যিসকল আছে তেওঁলোকৰ ইকুৱেল ৰাইটছ আছে এই পৈতৃক সম্পত্তিৰ ওপৰত এই ডটাৰসকলৰ যে ইকুৱেল ৰাইটছটো আহিল পৈতৃক সম্পত্তিৰ ওপৰত এনচেষ্ট্ৰেল প্ৰপাৰ্টিৰ ওপৰত সেইটো 2005ত এটা এমেণ্ডমেণ্ট হৈছিলে হিন্দু সাকচেছন এক্ট তাৰ ভিত্তিত ডটাৰ্ছসকলেও পৈতৃক সম্পত্তিৰ ওপৰত অধিকাৰটো পায় ইকুৱেল অধিকাৰ পায় ল'ৰাৰ নিচিনাকৈ জন্মৰ পৰা দিছ প্ৰপাৰ্টি কেনট বি সোল্ড মনত ৰাখিব পৈতৃক সম্পত্তি কেনট বি সোল্ড অৰ্থাৎ এনচেষ্ট্ৰেল প্ৰপাৰ্টি যিটো আছে পৈতৃক সম্পত্তি যিখিনি আছে আপোনালোকৰ ফেমিলিত সেইখিনি কিন্তু আপুনি বিক্ৰী কৰিব নোৱাৰে ট্ৰান্সফাৰো কৰিব নোৱাৰে উইদাউট কনসেন্ট অফ অল দি এয়াৰ্ছ যিমানবিলাক উত্তৰাধিকাৰী আছে ফেমিলিত সেই ফেমিলি যিমানখিনি উত্তৰাধিকাৰী আছে তেওঁলোকৰ কনসেন্ট নোহোৱাকৈ পৈতৃক সম্পত্তি বিক্ৰীও কৰিব নোৱাৰি আৰু ট্ৰান্সফাৰো কৰিব নোৱাৰি মনত ৰাখিব অৰ্থাৎ ট্ৰান্সফাৰ বা বিক্ৰী কৰিব লগা হ'লে সেই ফেমিলিটোত যিমানখিনি উত্তৰাধিকাৰী আছে বা এয়াৰ্ছ আছে তেওঁলোকৰ অনুমতিৰ প্ৰয়োজন হয় পৈতৃক সম্পত্তি বিক্ৰী কৰাৰ ক্ষেত্ৰত আৰু ট্ৰান্সফাৰ কৰাৰ ক্ষেত্ৰত ইট কেন হাউএভাৰ বি পাৰ্টিশ্যনড কিন্তু এই সম্পত্তিখিনি এনচেষ্ট্ৰেল প্ৰপাৰ্টিখিনি পৈতৃক সম্পত্তিখিনি ভাগ বতৰা কৰিব পাৰি আফটাৰ হুইচ এয়াৰ্ছ শ্বেয়াৰ বিকামছ দেয়াৰ সেল্ফ একোৱাৰ্ড প্ৰপাৰ্টি আপোনাৰ ফেমিলিত ধৰি লওক এনচেষ্ট্ৰেল প্ৰপাৰ্টিখিনি আছে সেইখিনি কিন্তু আপুনি বিক্ৰী কৰিব নোৱাৰে ট্ৰান্সফাৰ কৰিব নোৱাৰে উইদাউট কনসেন্ট অফ দি আদাৰ লিগেল এয়াৰ্ছ অফ দি ফেমিলি সেই ফেমিলিত যিখিনি উত্তৰাধিকাৰী আছে তেওঁলোকৰ অনুমতি নোহোৱাকৈ পৈতৃক সম্পত্তিখিনি বিক্ৰীও কৰিব নোৱাৰে আৰু ট্ৰান্সফাৰো কৰিব নোৱাৰে কিন্তু পৈতৃক সম্পত্তিখিনি ভাগ বতৰা কৰিব পাৰে যেতিয়া এবাৰ ভাগ বতৰা হৈ গ'ল সকলোৱে নিজৰ নিজৰ অংশখিনি পালে নিজৰ অংশখিনি পোৱাৰ পিছত সেই অংশখিনি কিন্তু তেওঁলোকৰ নিজৰ সেল্ফ একোৱাৰ্ড প্ৰপাৰ্টি বুলি গণ্য কৰা হ'ব মনত ৰাখিব এতিয়া আহিছোঁ ইনহেৰিটেড প্ৰপাৰ্টি এতিয়া ইনহেৰিটেড প্ৰপাৰ্টি বুলিলে কি বুজায় মই বুজাই দিয়াৰ পিছত গম পাব পাৰ্থক্যটো কি এনচেষ্ট্ৰেল প্ৰপাৰ্টি আৰু ইনহেৰিটেড প্ৰপাৰ্টিৰ মাজত পাৰ্থক্যটো কি অলৰেডি মই এনচেষ্ট্ৰেল প্ৰপাৰ্টিখিনি কথাখিনি ক'লোঁ এতিয়া ইনহেৰিটেড প্ৰপাৰ্টি কথাখিনি ক'লে প্ৰভেদটো ওলাই পৰিব শুনিব ইনহেৰিটেড প্ৰপাৰ্টি অন দি আদাৰ হেণ্ড ইজ এনি প্ৰপাৰ্টি that an individual received from another person through a will or by succession after the person's death. Inherited property বুলি ক'লে সেই প্ৰপাৰ্টিসমূহক বুজায় এজন ব্যক্তিয়ে বা এজন লোকে অন্য এজন ব্যক্তিৰ পৰা ৰিচিভ কৰে বা পায় কিহৰ জৰিয়তে পাব উইলৰ জৰিয়তে আৰু সাকচেছনৰ জৰিয়তে পাব আফটাৰ দি পাৰ্চনছ ডেথ মানুহজনৰ মৃত্যুৰ পিছত যিখিনি প্ৰপাৰ্টি থাকিব এজন ব্যক্তিয়ে পাব অন্য এজন ব্যক্তিৰ পৰা ইনহেৰিটেড প্ৰপাৰ্টি ক্ষেত্ৰৰ কথা কৈ আছোঁ মই এজন ব্যক্তিৰ মৃত্যুৰ পিছত তেওঁৰ প্ৰপাৰ্টিখিনি অন্য এজন ব্যক্তিয়ে পাব উইলৰ জৰিয়তে আৰু সাকচেছনৰ জৰিয়তে সেইখিনিকে ইনহেৰিটেড প্ৰপাৰ্টি বুলি কয় সেইখিনি ইয়াত কৈছে ইনহেৰিটেড প্ৰপাৰ্টি অন দি আদাৰ হেণ্ড ইজ এনি প্ৰপাৰ্টি যিকোনো প্ৰপাৰ্টিৰ কথা কৈছে that an individual received এজন ব্যক্তিয়ে পায় from another person অন্য এজন ব্যক্তিৰ পৰা through a উইলৰ জৰিয়তে পায় or by succession আৰু সাকচেছনৰ জৰিয়তে পায় অথবা উত্তৰাধিকাৰী সূত্ৰে পায় after the person's death ব্যক্তিজনৰ মৃত্যুৰ পিছত অৰ্থাৎ মোৰ দেউতাৰ যদি মৃত্যু হয় তেওঁ যদি উইল কৰি থৈ যায় তেতিয়া উইলৰ জৰিয়তে মই পালোঁ আৰু যদি আৰু সাকচেছনৰ জৰিয়তে পাম কাৰণ তেওঁৰ পিছৰ উত্তৰাধিকাৰী মই মোৰ দেউতাৰ পিছত গতিকে সাকচেছনৰ জৰিয়তেও মই প্ৰপাৰ্টিটো পাব পাৰোঁ আৰু সেইখিনি প্ৰপাৰ্টি ইনহেৰিটেড প্ৰপাৰ্টি বুলি আমি গণ্য কৰিব পাৰোঁ সেইকাৰণে কৈছে যে ইনহেৰিটেড প্ৰপাৰ্টি ইজ এনি প্ৰপাৰ্টি that an individual received from another person through a will or by succession after the person's death. This property can be inherited from parents. এনেকুৱা ধৰণৰ প্ৰপাৰ্টি পেৰেণ্টছৰ পৰাও আপুনি পাব পাৰে ইনহেৰিট কৰিব পাৰে ৰিলেটিভৰ পৰাও আপুনি ইনহেৰিট কৰিব পাৰে ইভেন নন ৰিলেটিভছৰ পৰাও আপুনি ইনহেৰিট কৰিব পাৰে মনত ৰাখিব
The ownership rights over inherited property are determined by the will of the deceased or by succession laws such as the Hindu Succession Act for the Hindus or the Indian Succession Act for the others. এটো বৰ মন কৰিবলগীয়া কথা। The ownership rights over inherited property. Inherited property ক্ষেত্ৰত ownership যিটো rights আহে, ownershipৰ rightsৰ কথা যেতিয়া আহে, inherited property ক্ষেত্ৰত ownership যিটো rights সেইটো determine হয় by the will of the deceased. যিজন ব্যক্তিয়ে উইল বনাইছে সেই উইলখনৰ জৰিয়তে ইনহেৰিটেড প্ৰপাৰ্টিৰ ওনাৰশ্বিপ ৰাইটছটো ডিটাৰমিন হয়, নিৰ্ধাৰণ হয়, মনত ৰাখিব। অৰ বাই ছাকচেছন লজ, আৰু ছাকচেছন যি আইন আছে সেই আইনৰ জৰিয়তেও ওনাৰশ্বিপ ৰাইটটো নিৰ্ধাৰণ হ'ব পাৰে। ছাচ এজ দি হিন্দু ছাকচেছন এক্ট ফৰ দি হিন্দুজ, হিন্দুজৰ কাৰণে হিন্দু ছাকচেছন এক্ট, আৰু দি ইণ্ডিয়ান ছাকচেছন এক্ট ফৰ দি আদাৰ্ছ, মনত ৰাখিব। ওৱান্স ইনহেৰিটেড, the property becomes the absolute assets of the inheritor, who can sell, transfer or gift it as they see fit without requiring the consent of other family members unless the property is jointly inherited. মন কৰিব, once inherited, প্ৰপাৰ্টিটো ইনহেৰিটেড প্ৰপাৰ্টিৰ ক্ষেত্ৰত যদি প্ৰপাৰ্টিটো আপুনি এবাৰ ইনহেৰিট কৰিছে বা পাইছে, the property becomes the absolute assets of the inheritor. এবাৰ ইনহেৰিটেড প্ৰপাৰ্টিৰ ক্ষেত্ৰত এবাৰ যদি প্ৰপাৰ্টিটো আপুনি ইনহেৰিট কৰিছে তেতিয়াহ'লে সেই প্ৰপাৰ্টিটো আপোনাৰ, আপুনি সেই প্ৰপাৰ্টিটোৰ 61গৰাকী হৈ পৰিব। অৰ্থাৎ যিজন ব্যক্তি বা লোকে প্ৰপাৰ্টি ইনহেৰিটেড কৰিছে, উইলৰ জৰিয়তে হওক বা ছাকচেছনৰ জৰিয়তে হওক, তেতিয়াহ'লে সেই প্ৰপাৰ্টিটো গৰাকী তেওঁ এবছলুট গৰাকী হৈ যাব, 61গৰাকী হ'ব। আৰু তেওঁ সেই প্ৰপাৰ্টি চেলো কৰিব পাৰে, ট্ৰেন্সফাৰো কৰিব পাৰে আৰু গিফ্টটো দিব পাৰে। আৰু চেল, গিফ্ট আৰু ট্ৰেন্সফাৰ কৰাৰ ক্ষেত্ৰত তেওঁ কিন্তু বেলেগ আদাৰ ফেমিলি মেম্বাৰ্ছৰ তেওঁ কনচেণ্ট ল'ব নালাগে, আনলেছ দি প্ৰপাৰ্টি ইজ জইণ্টলি ইনহেৰিটেড। যদি প্ৰপাৰ্টিটো জইণ্টলি ইনহেৰিট কৰে, এজনতকৈ দুজনে বা তিনিজনে মিলি যদি ইনহেৰিট কৰে, তেতিয়াহ'লে বেপাৰটো, বিষয়টো সুকীয়া হ'ব। জইণ্টলি ইনহেৰিট কৰিলে ইজনে সিজনৰ কনচেণ্ট দৰকাৰ হ'ব ইন দি মেটাৰ অফ ইনহেৰিটেড প্ৰপাৰ্টি। এতিয়া এই আলোচনাৰ পৰা দেখা গ'ল যে ইনহেৰিটেড প্ৰপাৰ্টি আৰু এনচেষ্ট্ৰেল প্ৰপাৰ্টিৰ মাজত পাৰ্থক্য আছে। এনচেষ্ট্ৰেল প্ৰপাৰ্টিটো ট্ৰেন্সফাৰ কৰিব নোৱাৰে, বিক্ৰী কৰিব নোৱাৰে। ট্ৰেন্সফাৰ বিক্ৰী কৰিব লগা হ'লে ফেমিলি আদাৰ মেম্বাৰ যে আছে, লিগেল এয়াৰ্ছ আছে, তেওঁলোকৰ কনচেণ্টৰ অনুমতিৰ প্ৰয়োজন হয়। কিন্তু ইনহেৰিটেড প্ৰপাৰ্টিৰ ক্ষেত্ৰত যেতিয়া প্ৰপাৰ্টিটো ইনহেৰিট কৰিলে তেতিয়াহ'লে সেই ব্যক্তিজন সেই প্ৰপাৰ্টিটো 61গৰাকী হৈ পৰিল। তেওঁ সেই প্ৰপাৰ্টিটো বিক্ৰী কৰিব পাৰে, ট্ৰেন্সফাৰ কৰিব পাৰে আৰু গিফ্টটো দিব পাৰে। আৰু ট্ৰেন্সফাৰ, গিফ্ট আৰু বিক্ৰী কৰাৰ ক্ষেত্ৰত ইনহেৰিটেড প্ৰপাৰ্টিৰ ক্ষেত্ৰত তেওঁ যেতিয়া এবছলুট অ'নাৰ হৈ গ'ল, 61 অধিকাৰ পালে সেই প্ৰপাৰ্টিটোৰ ওপৰত, তেওঁ সেইটো বিক্ৰী কৰিব পাৰে, গিফ্ট কৰিব পাৰে আৰু ট্ৰেন্সফাৰো কৰিব পাৰে। তেনে ক্ষেত্ৰত আদাৰ ফেমিলি মেম্বাৰ্ছৰ কনচেণ্টৰ দৰকাৰ নহয়। যদি জইণ্টলি পায় প্ৰপাৰ্টিটো, ইনহেৰিট কৰে, জইণ্টলি যদি প্ৰপাৰ্টিটো ইনহেৰিট কৰে, তেতিয়াহ'লে কিন্তু কনচেণ্টৰ দৰকাৰ হ'ব। এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকৰ কিবা এটা লাভ হৈছে বুলি মই আশা ৰাখিছোঁ। আৰু আজিলৈ মই ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডত আৰু এটা বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। আজি মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা, অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয়, ইমানতে বিদায় মাগিছোঁ। নমস্কাৰ।